আৰু আমাৰ সভাপতিক আমি সম্পূৰ্ণ দায়িত্ব দিছোঁ। আৰু আজি পহিলা ভাদ টিয়কৰ কলিয়াপানী স্থিত শ্ৰী শ্ৰী আউনীআটি সত্ৰত মাহজোৰাকৈ আজিৰে প্ৰাৰম্ভ হৈছে ভাগৱত ব্যাখ্যা আৰু পালনাম। এবাৰ ভাদ মাহত কেইবালাখ ভকতৰ সমাগম ঘটিব বুলি মত পোষণ কৰিছে সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী। ইপিনে বিগত বৰ্ষৰ দৰে এইবাৰো ভাদ মাহত কেইবাগৰাকীও স্বনামধন্য লোকক সত্ৰ নিৰ্মালীয়ে বিভূষিত কৰিব আউনীআটি সত্ৰত। কণ্ঠশিল্পী খগেন গগৈ, কণ্ঠ শিৰোমণি বিপুল চেতিয়া ফুকনক কণ্ঠ সুধান্বিত, লোকশিল্পী কৈলাশ তালুকদাৰলৈ নাগাৰা নাম শিৰোমণি আৰু ১৮০০ শ্লোকৰ অনুবাদক যোৰহাটৰ বিনন্দ শৰ্মা পূজাৰীলৈ দামোদৰ দেৱ বঁটা আগবঢ়োৱা হ'ব। আৰু অধিক জনাব আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই। শ্ৰী শ্ৰী আউনীআটি সত্ৰই প্ৰত্যেক বছৰে পবিত্ৰ ভাদ মাহত দুগৰাকী বিশেষ ব্যক্তিলৈ শংকৰদেৱ, শ্ৰীমন্ত শংকৰদেৱ আৰু দামোদৰদেৱ বঁটা প্ৰদান কৰে, সেই কাৰ্যসূচীও আছে। আমি এই গোটেই কথাখিনি যিহেতু প্ৰভু ঈশ্বৰ সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী প্ৰভু আছে, আমি এই কথাখিনি তেখেতৰ পৰাই জানিম। প্ৰভু ঈশ্বৰ প্ৰথমতে আপোনাক সেৱা ধৰিছোঁ, যিহেতু পবিত্ৰ ভাদ মাহ আজিৰে পৰা আৰম্ভ হৈছে, এইবাৰ কি কেনেকুৱা ধৰণৰ কাৰ্যসূচী থাকিব? পবিত্ৰ ভাদ মাহ উপলক্ষে সমগ্ৰ অসমৰ নামপ্ৰেমী ৰাইজলৈ আমাৰো ভক্তিভৰা প্ৰণিপাত আমি প্ৰথমতে আগবঢ়াইছোঁ। অসমত ভাদ মাহ পৰাৰ লগে লগে সত্ৰ নামঘৰ তথা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত এই ভাদমহীয়া এমাহজোৰা কাৰ্যসূচী অনুষ্ঠিত হৈ আহিছে। ই আমাৰ এক বিশেষ পৰম্পৰা আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা আৰু মাধৱদেৱৰ তিৰুভাৱ তিথি ভাদ মাহত পৰে সকলোৱে জানে, জন্মাষ্টমী তিথি পৰে সকলোৱে জানে। আৰু আচলতে এই ভাদ মাহৰ শুক্লা নৱমীৰ পৰা পূৰ্ণিমা পৰ্যন্ত ৭ দিন ধৰি গংগাৰ পাৰত যি শুকদেৱে পৰীক্ষিতৰ আগত ভাগৱত ব্যাখ্যা কৰিছিল, কীৰ্তন কৰিছিল, সেইটো এটা আচলতে পবিত্ৰ তিথি। আৰু সেইকাৰণে ভাদ মাহ সকলো পক্ষৰ পৰা এটা পবিত্ৰ মাহ বুলি গণ্য কৰা হয়। আৰু এই ভাদ মাহক কেন্দ্ৰ কৰিয়েই আমাৰ জনতাই নাম প্ৰসংগ ভাওনা আদি অনুষ্ঠান অনুষ্ঠিত কৰি আহিছে। ইয়াৰ ভিতৰত আমাৰ আউনীআটি সত্ৰৰ অন্যতম শাখা টিয়কৰ কলিয়াপানী সত্ৰত আমি 2005 চনৰ পৰাই ভাদমহীয়া এমাহজোৰা কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ। এইবাৰো বিভিন্ন কাৰ্যসূচীৰে আমাৰ ভাদমহীয়া অনুষ্ঠান অনুষ্ঠিত হ'ব।